নিখিল বড়ো ছাত্র সন্থাৰ প্ৰশংসনীয় পদক্ষেপ। অসমৰ দহখন জিলাত বড়ো ভাষা শিকণ কেন্দ্ৰত শিক্ষক নিয়োগ। নিখিল বড়ো ছাত্ৰ সন্থাই বিটিআৰৰ বাহিৰত চৰাইদেউ, উত্তৰ কামৰূপ, গহপুৰ, লখিমপুৰ, শোণিতপুৰ, হোজাই, ডিব্ৰুগড়, গোলাঘাট, নগাঁও, গুৱাহাটী আৰু বিশ্বনাথকে আদি কৰি দহখন জিলাত 15টা বড়ো ভাষাৰ শিকণ কেন্দ্ৰ স্থাপন কৰি 29গৰাকী বড়ো ভাষাৰ শিক্ষক নিয়োগ কৰে। আজি তামোলপুৰ জিলা এপছুৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰা হয়। উক্ত অনুষ্ঠানত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো, উপসভাপতি খৈৰাম দাৱাৰী, সাধাৰণ সম্পাদক খনীন্দ্ৰ বসুমতাৰী, শিক্ষা সম্পাদক চৌমাও ছাৰ বসুমতাৰী সমন্বিতে কেন্দ্ৰীয় নেতাসকল উপস্থিত থাকে। সাধাৰণ সম্পাদক খনীন্দ্ৰ বসুমতাৰীয়ে আধৰা বড়ো ভাষাৰ শিকণ কেন্দ্ৰৰ শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠানত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়োৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি প্ৰদান কৰাত জিলা কেইখনৰ বড়ো ৰাইজ উপকৃত হ'ব বুলি কয়। ভৱিষ্যত দিনত আৰু অধিক বড়ো ভাষা শিকণ কেন্দ্ৰ স্থাপন কৰাৰ কথা সদৰি কৰি শিক্ষক শিক্ষয়িত্ৰীসকলে ৰাইজৰ মাজত নিজৰ মাতৃভাষাটো সুন্দৰকৈ শিকোৱাৰ দায়িত্ব লোৱাৰ লগতে সমাজখনত এক ইতিবাচক প্ৰভাৱ পেলাব বুলি কয়। নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত বিটিআৰৰ বাহিৰত সমগ্ৰ অসমত গোলাঘাটৰ পৰা ধৰি চৰাইদেউ, চাউথ কামৰূপ আৰু গহপুৰ বা আন আন ঠাইত য'ত মানে প্ৰয়োজন আৰু যোৱাটো দীঘলীয়া সময়ত তেওঁলোকৰ দাবী আছিল যে আমিও বড়ো ভাষা আমি শিকিব বিচাৰোঁ, জানিব বিচাৰোঁ, আমিও কোৱাৰ আমাৰো ইচ্ছা আছে। কিন্তু এই পৰিৱেশ আৰু পৰিস্থিতিত তেওঁলোকে ৰাজ্যিক ভাষা হিচাপে অসমীয়া ভাষা ভালকৈ জানে কিন্তু বড়ো ভাষা বুজি পায় কিন্তু ক'ব নোৱাৰে। আৰু ইয়াৰ কাৰণে বড়ো ভাষা মানে শিকোৱা কেন্দ্ৰ বড়ো লেংগুৱেজ লাৰ্ণিং চেণ্টাৰ আমি মুঠ 16টা চেণ্টাৰ আমি বাছি ওলাইছোঁ য'ত অত্যন্ত মানে প্ৰয়োজন আৰু ডিমাণ্ড ৰাইজৰ ফালৰ পৰা তাত আছে। আৰু এইটো টাৰ্গেট কৰি পেলাই আমি আজি প্ৰথমবাৰৰ কাৰণে আমি 15টা চেণ্টাৰত মুঠ 29গৰাকী এটা চেণ্টাৰত দুজন দুজনকৈ আৰু এটা চেণ্টাৰত এজনকৈ আমি তেওঁলোকক এপইণ্টমেণ্ট লেটাৰ, এংগেজমেণ্ট লেটাৰ আমি প্ৰদান কৰিলোঁ। আৰু ইয়াৰ যোগেদি আমি টাৰ্গেট কৰিছোঁ প্ৰায় 10-15 হাজাৰ সেই অঞ্চলৰ ৰাইজ প্ৰথম লানিত তেওঁলোকে বড়ো ভাষা শিকিব। আৰু আমাৰ যিসকল আমি শিক্ষক তৈয়াৰ কৰিছোঁ তেওঁলোকে তাত শিকাব। আৰু এই যি পদ্ধতি সেইটো লাহে লাহে বাঢ়ি যাব আৰু সমগ্ৰ অঞ্চল এইটো সামৰি ল'ব। তো ইয়াৰ কাৰণে এইটো আমাৰ এটা প্ৰধান লক্ষ্য আছিল যে সকলোৱে নিজৰ মাতৃভাষাত কথাখিনি কওক আৰু মাতৃভাষা যিহেতু সকলোৰে আপোন তেওঁলোকেও শিকিব বিচাৰে কিন্তু পৰিৱেশ পৰিস্থিতিত কথা বতৰা বা কোৱাৰ সুযোগটো নাই বা শিকিবলৈও সুযোগটো নাই। সেই সুযোগটো আমি প্ৰদান কৰি পেলাই আহি থকা দিনত সকলোৱে যাতে নিজৰ মাতৃভাষা ভালকৈ খলখলীয়াকৈ ক'ব পাৰে, বুজিব পাৰে, কথা পাতিব পাৰে সেই ব্যৱস্থাটো আমি কৰিছোঁ। আৰু তেওঁলোকক ন্যূনতম এটা আমি দৰমহা প্ৰদান কৰি পেলাই ভলণ্টেৰী আৰু এটা জাতীয় আৰু আমাৰ সামাজিক স্বাৰ্থ মানে নজৰ ৰাখি পেলাই বা মনত ৰাখি পেলাই আগবঢ়াই তেওঁলোকে কাম কৰিব বুলি আমাক প্ৰতিশ্ৰুতি দিছে। আৰু আমাৰ দৃঢ় বিশ্বাসী সকলোৱে মেৰিটৰিয়াছ, সকলোৱে ভাল ডিগ্ৰী আছে, তেওঁলোকে বিভিন্ন পৰ্যায়ত মানে টিচিং তেওঁলোকৰ কেপাচিটি আছে। আৰু ইয়াৰ কাৰণে আমি আশা কৰোঁ যে আমাৰ বিশ্বাস তেওঁলোকে যি এটা এজেণ্ডা আৰু যি এটা বিষয় আৰু অবজেক্টিভ লৈ পেলাই আমি প্ৰদান মানে প্ৰেৰণ কৰিছোঁ তেওঁলোকে সেই অবজেক্টিভটো পূৰণ কৰিব আৰু আহি থকা সময়ত অসমখন সমৃদ্ধিশালী, শক্তিশালী, সকলোৰে মাতৃভাষাক এটা মৰ্যাদা সহকাৰে আমি আগুৱাই লৈ যাব পাৰিম তাকে আমি কামনা কৰিছোঁ। বহুত ভাল লাগিছে এইটো পদক্ষেপ, মানে আমি বহুত ভাল পাইছোঁ। অল বড়ো ষ্টুডেণ্ট ইউনিয়নৰ এইটো আমাৰ বহুত ভাল পদক্ষেপ, যিহেতু বিভিন্ন ডিষ্ট্ৰিক্টত আমাৰ বড়ো মানুহো কিবা অসমীয়াহে কথা কয়, বেছিভাগ এনেকুৱা বড়ো ক'ব নোৱাৰে, আমিয়ে বহুত লগ পাওঁ। তো আমাৰ বেয়া লাগে বহুত এনেকুৱা আৰু কথা, আমি কমিউনিকেশ্যন কৰিব নোৱাৰোঁ। তো আমি এইটো পদক্ষেপ ভাল লাগিছে, যিহেতু আমি এতিয়া শিক্ষক হিচাপে ইয়াত নিযুক্তি পাইছোঁ 6 মাহৰ কাৰণে, এইখিনিত মানে আমি বহুত শিকাবলৈ চেষ্টা কৰিম। অসম আদিত্য, তামোলপুৰ।